আজি আমি ৰাজ্যত যোৱা কিছুদিন ধৰি যেনেধৰণেৰে আইন শৃংখলা বিঘ্নিত হৈছে আৰু এই ক্ষেত্ৰত গৃহ বিভাগে যেনেধৰণেৰে দৃঢ়তা দেখাব লাগিছিল ৰাজ্যৰ আইন শৃংখলা নিয়ন্ত্ৰণ কৰিবলৈ নাৰীৰ ওপৰত দৈনন্দিন বাঢ়ি অহা অত্যাচাৰ ধৰ্ষণ হিংসাত্মক ঘটনাৰ বিৰুদ্ধে যেনেধৰণৰ পদক্ষেপ ল'ব লাগিছিল এই গোটেইবিলাক ল'বলৈ যে ৰাজ্য চৰকাৰখন ব্যৰ্থ হৈছে সেই কথা যোৱা দুই তিনিদিনৰ ঘটনাসমূহে প্ৰমাণ কৰিছে এটা ঘটনা ঢিঙত হৈছে সেইটোৱে অন্তিম ঘটনা হোৱা নাই তাৰ পিছতো ৰাজ্যখনত আৰু এনেকুৱা বহু ঘটনা ঘটিছে আৰু এই ঘটনাবিলাকৰ ক্ষেত্ৰত আৰক্ষীয়ে যেনে তৎপৰতা দেখাব লাগিছিল আমি অসম বিধানসভাত ইয়াৰ পূৰ্বৰকে বহুকেইখন অধিৱেশনত অসমৰ আইন শৃংখলা পৰিস্থিতি অসমত হোৱা মহিলাৰ ওপৰত হোৱা বিভিন্ন অত্যাচাৰ এইবিলাকৰ বিষয়ে নেশ্যনেল ক্ৰাইম ৰেকৰ্ডছবোৰৰ তথ্য সহকাৰে আমি বিধানসভাত আলোচনা কৰিছিলোঁ আৰু চৰকাৰক পদক্ষেপ ল'বলৈ দাবী জনাইছিলোঁ কিন্তু এতিয়া দেখা যায় যে অসমৰ গৃহ বিভাগে এটা নিৰ্দেশনা দিয়ে বিভিন্ন থানাৰ আৰক্ষীসকলক পুলিচ বিষয়াসকলক যে কিছুমান কেছ ৰেজিষ্টাৰ কৰিব নালাগে সেই গতিকে বহু কেছ আমাৰ কাৰো দৃষ্টিগোচৰ নহয় অনুৰূপ ঘটনা ঘটিছিল যেতিয়া বাল্য বিবাহৰ নামত এটা বিশেষ শ্ৰেণীক টাৰ্গেট কৰা হৈছিল কিন্তু অসমত এনেকুৱা হয় উজনি নামনি সকলোতে বাল্য বিবাহ হয় আৰু ই আৰ্থ সামাজিক কাৰণতো হয় শৈক্ষিক কাৰণতো হয় আৰু বিভিন্ন সামাজিক কাৰণবশতঃ হয় এই কথাবিলাক ষ্টাডি কৰিব লাগিব ভালকৈ নকৰাকৈ কোনো এটা বিশেষ জনগোষ্ঠীক দায়ী কৰাটো উচিত নহয় অনুৰূপ ধৰণেৰে যোৱা সময়ছোৱাত যিমানবিলাক ধৰ্ষণৰ ঘটনা হৈছে ইয়াৰ বাবে এটা মুখ্যমন্ত্ৰীয়ে যিটো নেৰেটিভ যোৱা লোকসভা নিৰ্বাচনৰ সময়ৰ পৰা বা নিৰ্বাচনৰ পূৰ্বৰ পৰা কৰিব বিচাৰিছিল সেই নেৰেটিভটো দৃঢ় কৰিবলৈ তেখেতে চেষ্টা হাতত লৈ আছে আৰু এই কথা আমি বিৰোধী দলে প্ৰতিবাদ কৰোঁ কাৰণ অপৰাধীৰ কোনো ধৰ্ম নাই বুলি আমি আগতেও কৈছোঁ আজিও কওঁ ঠিক অনুৰূপ ধৰণেৰে যিটো নেৰেটিভ মুখ্যমন্ত্ৰীয়ে ক'ব বিচাৰিছিল যে মোক এটা জনগোষ্ঠীৰ ভোট দহ বছৰৰ কাৰণে নালাগে এনেধৰণে কোৱাটো কিমান দূৰ সাংবিধানিক এই কথাটো আমি চিন্তা কৰিব লাগে ঠিক তেনেকৈ পৰৱৰ্তী সময়ত তেখেতে মোক সেই বিশেষ জনগোষ্ঠীটোৱে ভোট দিব এনেকুৱা কথাও কৈছিলে অসম বিধানসভাত এই বিষয়ত এজন কংগ্ৰেছৰ পৰা ছাছপেণ্ড হৈ থকা বিধায়কে এটা প্ৰস্তাৱ আনিছিল সেইখিনি সময়ত আমাৰ বিধায়কসকলে তাৰ অপোজ কৰিছিল আৰু সেই সময়ত মুখ্যমন্ত্ৰীয়ে তেখেতক কৈছিল যে আপুনি যদি বিশেষ প্ৰস্তাৱ আনে মই আপোনাক সহায় কৰিম এনেধৰণে মুখ্যমন্ত্ৰীয়ে এটা কাৰচাজি কৰি আছে অসমৰ জনগণৰ লগত আৰু অসম চুক্তি যি তেখেতসকলে আখৰে আখৰে পালন কৰিম বুলি কৈছিল য'ত বিভিন্ন ধৰণৰ সুৰক্ষাৰ কথা আছে অসম চুক্তিৰ পাঁচ নং দফা ছয় নং দফা অনুসৰি সেইবিলাকৰ ক্ষেত্ৰত তেওঁলোকে কাম নকৰি এটা ভুল নেৰেটিভ লৈ আমাৰ অসমৰ জনগণক বিভ্ৰান্ত কৰি ৰাজনৈতিক অস্থিৰতা কৰি ৰাজনৈতিক ৰুটি বিভিন্ন ঘটনাক লৈ শিকিব বিচাৰিছে আৰু তাৰ ফলত সাধাৰণ জনগণৰ নিৰাপত্তা ব্যাহত হৈছে আমি ইয়াৰ প্ৰতিবাদ কৰিছোঁ আৰু মুখ্যমন্ত্ৰী মহোদয়ক ৰাজ ধৰ্ম পালন কৰিবলৈ সকীয়াই দিছোঁ আমি যোৱা সময়ছোৱাত দেখিছোঁ মুখ্যমন্ত্ৰীয়ে বিশেষ জনগোষ্ঠীক টাৰ্গেট কৰিছে তাৰোপৰি তেখেতে এটা তথ্য দিছে যে ইয়াৰ পূৰ্বৰ যি যিজন বিজেপি দলৰ মুখ্যমন্ত্ৰী আছিল তেখেতৰ দিনত অধিক হত্যা ধৰ্ষণ আদি হৈছে কিন্তু আমি যোৱা তেখেতৰ তথ্য অনুসৰি চাইছোঁ যদি কংগ্ৰেছৰ দিনত যোৱা পোন্ধৰ বছৰত যিমানখিনি ঘটনা হৈছিল তাতকৈ বিজেপিৰ যোৱা সময়ছোৱাত তাতকৈ অতি কমেও প্ৰতি বছৰে পাঁচশটাকৈ অধিক ধৰ্ষণৰ কাণ্ড হৈছে অৰ্থাৎ প্ৰতি বছৰে যোৱা দুহেজাৰ ষোল্ল চনত বিজেপি চৰকাৰ অহাৰ পিছত অসমত দুহেজাৰকৈ ধৰ্ষণৰ ঘটনা প্ৰতি বছৰে হৈছে ইয়াক আমি যদি তিনিশ পয়ষষ্ঠি দিনত চাওঁ তেতিয়াহ'লে কিজানি চাৰিটা বা পাঁচটা ঘটনা প্ৰতিদিনে অসমত হৈ আছে আৰু গৃহ বিভাগ ইয়াৰ বাবে বিফল সেই গতিকে আজি আমি এই কথাটো উল্লেখ কৰিলোঁ